चुके आगे कोरोनार हटस्पट हो पड़े केन्द्रीय कारागार केन्द्रीय कारागारक 5 जून प्रथम बार कन्टेनमेंट जोन पुनर रोगीर संख्या बृद्धि पात केन्द्रीय कारागार द्वितीय बार कन्टेनमेंट जोन हिसाब से घोषणा कर प्रशासने कितु यार मजते ही उन्मोचन गुवाहाटी केन्द्रीय कारागार एक भयंकर तथ्य एजन कोरोनात आक्रांत कैदीर एखन चिठिये उन्मोचित करिछे केन्द्रीय कारागार बंध कोठार भयंकर घटना जोवा निशा केन्द्रीय कारागार कोविड 19 आक्रांत 39 लोकक बासजोगे हस्पिटल नियार समयते सांबादिकक उद्देश्य एखन चिठि दलिया दि जाय दुदुल दास नामर एजन कैदीये এই চিঠিখনে হতভম্ব কৰি তুলিছে সচেতন লোকসকলক চিঠিত কয়েদীজনে উল্লেখ কৰিছে বহু ভয়ংকৰ অভিযোগ চিঠিখনত কয়েদীজনে লিখিছে জেলৰ ভিতৰত 95% কোভিড 19 হৈছে এতিয়ালৈকে টেষ্ট কৰা নাই সকলোৰে তেওঁলোকক বিগত 40 ঘণ্টাৰ পৰা টেষ্ট কৰি পজিটিভ অহাৰ পিছত পেলাই থৈছিল কোনো ট্রিটমেন্ট আর ডায়েট দিয়া নাই আনকি জেল কর্তৃপক্ষই একো নাজানো বলিহে উল্লেখ করেছে কেন্দ্রীয় কারাগারত আবদ্ধ হয়ে থাকা কয়দীর এখন চিঠিয়ে এতিয়া সমগ্র অসমতে কোপাই তুলিছে সেই চিঠিখনত আছে বহু ভয়ঙ্কর তথ্য সেই চিঠিখনত উল্লেখ আছে কেইবাটাও কেন্দ্রীয় কারাগার কর্তৃপক্ষের হেমাহি তথা বিসম্বাদৰ কথা উল্লেখ করেছে পোনে পোনে যে চিঠিখনত উল্লেখ করেছে যিসকল কয়দী আছে কয়দীসকলক মৃত্যুর সহিত খেলা করা হয়েছে যত 2 ফুট দূরত্ব না থাকে তেনেদরে রখা হয় কয়দীসকলক তার বিপরীতে একটা কথাতে রখা হয় 50 জনক লোক চিঠিখনত লগতে উল্লেখ করা আছে প্লিজ সেভ আস We are also human being. কয়েদীর এই চিঠিখনে এতিয়া সৃষ্টি করেছে ব্যাপক চাঞ্চল্য মুক্ত মনে জেললৈ বহু লোক অহা যোৱা কৰি আছে বুলিও অভিযোগ উত্থাপন কৰিছে স্থানীয় লোকসকলে গুৱাহাটীত ভয়ানকভাৱে কৰোণা সংক্রমণ হৈছে এই মুহূর্তত কেন্দ্রীয় কারাগার যদিও আবদ্ধ এলাকা হিসাবে ঘোষণা করেছে তথাপিও আপনাদের সব ভিতরপর এই মুহূর্তত সাইকেল লৈ মানুষ বাইরলে ওলাই আহি আছে ইয়ারপর যথেষ্ট ধরনে গণ সংক্রমণ হওয়ার আশঙ্কা আছে আমি স্থানীয় বাসিন্দা সকলে ভয়ানকভাবে ভয় খাই আছো উৎপল হালৈ রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট আমার সুত্রে বর্তমান লাইভত আছে গুৱাহাটী কেন্দ্রীয় কারাগারের আজি মুক্তি হওয়া ছাত্র মুক্তি সংগ্রাম সমিতির কার্যকরী সভাপতি মানব কোঁয়ার স্বাগত জানাইছো মানব কোঁয়ার আপনার লগতে আমার সুত্রে লাইভত আছে ভারতীয় জনতা পার্টির মুখপাত্র হেমন্ত কলিতা হেমন্ত কলিতা ডাঙরিয়া আপনাকে স্বাগত জানাইছো মানব কোঁয়ার প্রথমে মূল প্রশ্নটি হয়েছে বহুকটা প্রশ্ন আছে কিন্তু কেন্দ্রীয় কারাগারের প্রশ্নটি আরম্ভণিতে মানে সুধি লো চিঠিখনত যিখিনি কথা এগারী কয়েদীয় উল্লেখ করেছে এই কথাখিনি 100% সত্য হয়নে আপনি নিজে কেন্দ্রীয় কারাগার থাকি আহিছে আপনার কি মত হয় হয় 100% সত্য কথা কেন্দ্রীয় কারাগারখন বধ্যভূমিলে রূপান্তরিত করেছে মানুষের কোনো তাতে অধিকার নাই মানুষ হত্যা করবলে আসলে এই কারাগারখন করা হয়েছে 1000 কয়েদী আর হাজতির ভিতর মাত্র 200 জন কয়েদী হাজতির কোভিড টেস্ট করা হয়েছে তারে 120 জনের কোভিড পজিটিভ আহিছে তারোপরি কারাগারের খাদ্য মানদণ্ড সম্পূর্ণ বেয়া খাদ্য টোটেলি বেয়া কারাগারের চিকিৎসা ব্যবস্থার কোনো সুব্যবস্থা নাই কারাগারের ডাক্তারজনে রোগীক হাতেরে নুচুয়ে মুঠর উপর কেন্দ্রীয় কারাগারখন ভালনারেবল কেন্দ্রীয় কারাগারত আর মানুষ থাকবর অবস্থা নাই সরকারে কোনো গুরুত্ব দিয়া নাই হিমন্ত বিশ্ব শর্মা আর সর্বানন্দ সোনোয়ালে বহুত ডাঙর ডাঙর ডায়লগ মারে অথচ তেওঁলোকে কারাগারত থাকা কয়েদী হাজতিসকলের কারণে কোন ধরনের ব্যবস্থা লওয়া নাই লবপরা নাই কোভিড সিচুয়েশনে সেইটা প্রমাণ করিলে আজি যিমান সংখ্যক কয়েদী আর হাজতির টেস্ট হব লাগিছিলে কোভিড টেস্ট হব লাগিছিলে কোনো পর্যায়ে হওয়া নাই এতিয়াও প্রায় 800-900 জন কয়েদী হাজতির কোভিড টেস্ট নোহাকেই কারাগারত মূরর বিষত গার বিষত জ্বরত আক্রান্ত হয়ে আছে সোশ্যাল ডিস্টেন্সিংয়ের কোনো কথা নাই তাতে
কোনো ধৰণৰ কোভিড প্ৰটোকল মনাৰ কথা নাই, কোনো পদ্ধতি মানিব নোৱাৰি। মুঠৰ ওপৰত কেন্দ্ৰীয় কাৰাগাৰখন এখন বৈধভূমি, তাতে বেলেগ কথা আৰু ক'ব লগা নাই। মানৱ কৰ, আৰু এটা প্ৰশ্নবোৰ এই কেন্দ্ৰীয় কাৰাগাৰৰ সন্দৰ্ভতে। কালিয়ে আপোনাক মুকলি কৰি দিয়া কথা আছিল, কিন্তু কণ্টেইনমেণ্ট জ'নৰ কথা কৈ তেওঁলোকে মুকলি কৰি নিদিলে। ইয়াত কালি আপোনাক কাৰাগাৰৰ ভিতৰত কি কোৱা হৈছিল? হয়, আপোনালোকে জানে যে মোৰ তিনিবাৰ কোভিড টেষ্ট কৰা হৈছিল, য'ত প্ৰতিবাৰে নিগেটিভ আহিছিল। কালি মোৰ স্পেচিয়েল নিয়া কৰোঁতে মোৰ জামিন প্ৰদান কৰে আৰু মোৰ ৰিলিজ অৰ্ডাৰ তেওঁলোকে দিয়ে। ৰিলিজ অৰ্ডাৰ আৰু মোৰ জামিন আবেদন গৈ কাৰাগাৰ পোৱাৰ পিছতো তেওঁলোকে মোক মুকলি কৰি নিদিলে। মই বাৰম্বাৰ অনুৰোধ জনালোঁ যে কোৰ্টে মোৰ ৰিলিজ অৰ্ডাৰ দিছে, কোৰ্টে মোক ৰিলিজ কৰি দিবলৈ কৈছে। মোৰ কোভিড নিগেটিভ আছে, গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰখন কৰোণাৰ হটস্পট হৈ উঠিছে, আপোনালোকে কি যুক্তিত মোক এৰি নিদিব? তেওঁলোকে বাৰম্বাৰ এই কথাটোৰ পৰা গা সাৰি থাকিল আৰু ডি চিৰ নিৰ্দেশৰ দোহাই দি তেওঁলোকে মোক কালি মুকলি আকাশৰ তললৈ আহিবলৈ নিদিলে। আৰু সেইকাৰণে কালি মই ৰাতি 8 বজাৰ পৰা অন্নখনত বহোঁ আৰু আজি ৰাতিপুৱালৈকে অন্নখন কৰাৰ পিছত আজি মোৰ আবেলি 2 বজাত মোক মুকলি কৰি দিয়ে। এতিয়া আজি আপুনি ওলোৱাৰ পাছতেই বিস্ফোৰণ ঘটাইছে, আকৌ নাগৰিকত্ব সংশোধনী আইন বিৰোধী আন্দোলন আপোনালোকে কৰাৰ কথা হুংকাৰ দিছে, লগতে ৰাজ্য মুখ্যমন্ত্ৰীক লৰা ৰজা আখ্যা দিছে। হয়, আপোনালোকে দেখিছে যে কৰোণা সময়খিনিত তেওঁলোকে যি ধৰণৰ প্ৰচাৰ কৰি আছে, যেনেধৰণে প্ৰচাৰ কৰি আছে, আচলতে সেইটো কৰিব পাৰিছে জানো? এডমিনিষ্ট্ৰেশ্যন ফেইল হৈছে, চৰকাৰ ফেইল হৈছে, লকডাউনে কাম দিয়া নাই, কোভিডে চূড়ান্ত ৰূপ লৈছে, গণসংক্ৰমণ হৈছে, তাৰপিছতো স্বাস্থ্যমন্ত্ৰী আৰু মুখ্যমন্ত্ৰীয়ে সফলতা জাহিৰ কৰি থাকিলে হ'ব জানো? এই যে কা আন্দোলনত 5 ল'ৰা শ্বহীদ হ'ল, তাৰ উত্তৰ অসমীয়া জাতিয়ে বিচাৰিবনে নিবিচাৰে? এই যে হাজাৰ বিজাৰ ডেকা গাভৰুৱে মাৰ খালে, তাৰ উত্তৰ অসমীয়া জাতিয়ে বিচাৰিবনে নিবিচাৰে? এই যে হাজাৰ বিজাৰ মানুহ জেলত সোমালে, এই যে হাজাৰ বিজাৰ মানুহে আত্মত্যাগ কৰিলে, তাৰ হিচাপ আমি ল'ম নে নল'ম? অসমীয়া জাতিয়ে কা নামানে, কাৰ বিৰুদ্ধে আন্দোলন হ'ব? আৰ এছ এছ আৰু বিজেপিৰ কমিউনেল ফেচিজিমৰ বিৰুদ্ধে, আৰ এছ এছ বিজেপিৰ সাম্প্ৰদায়িক ফেচিবাদৰ বিৰুদ্ধে যুদ্ধ হ'ব। আৰ এছ এছ আৰু বিজেপিক অসমৰ পৰা যেতিয়ালৈকে আমি উৎখাত কৰিব নোৱাৰোঁ, তেতিয়ালৈকে আমি ক্ষান্ত নহওঁ। কা আন্দোলন আকৌ চলিব, কা আন্দোলন নিস্তিমিত হোৱা নাই, মানুহৰ অন্তৰে অন্তৰে, মানুহৰ বিবেকে বিবেকে কা আন্দোলন আছে। সেই আন্দোলন আমি ৰাজপথলৈ উলিয়াই আনিম, সেই আন্দোলন ৰাইজে ৰাজপথলৈ উলিয়াই আনিব। কা আন্দোলন কোনো পধ্যেই স্তিমিত হ'বলৈ দিয়া নহ'ব, কা আন্দোলন অসমীয়া ৰাইজে পুনৰ গঢ়ি তুলিব। ইমান ডাঙৰ এটা গণজাগৰণ, অসমীয়া জাতিয়ে কৰা ইতিহাসৰ বোধহয় আটাইতকৈ ডাঙৰ আন্দোলন এইটো। এই আন্দোলনটো এনেকৈ ফলাফলবিহীনভাৱে শেষ হৈ যাব নোৱাৰে। প্ৰতিটো লাঠিৰ কোব, প্ৰতিটো ল'ৰাৰ মৃত্যুৰ হিচাপ দিব লাগিব চৰকাৰে। বিজেপিক এনেকৈ সোধাই এৰা নহ'ব, বিজেপি আৰু আৰ এছ এছ বিজেপিক সোধাই এৰা নহ'ব। এগৰাকী বিজেপি নেতা, বিজেপিৰ মুখপাত্ৰ আমাৰ সৈতে লাইভত আছে, হেমন্ত কলিতা। হেমন্ত কলিতা, ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ কাৰ্যকৰী সভাপতিগৰাকী আজি জেলৰ পৰা ওলাই আহি এয়া হুংকাৰ দিছে আপোনালোকক, আপোনালোকৰ প্ৰতি এয়া তীক্ষ্ণ বাক্যবাণ যে আৰ এছ এছ বিজেপিক অসমৰ পৰা উৎখাত কৰা হ'ব, তাকো সম্পূৰ্ণৰূপে। হেমন্ত কলিতা, আমি খুব ভাল পাম যদি অসমৰ জনজীৱনে তেখেতসকলক সেইধৰণে আঁকোৱালি লয়, কিন্তু যোৱা সময়সমূহৰ বিভিন্ন নিৰ্বাচনসমূহত বা বিভিন্ন ৰাজনৈতিক কাৰ্যকলাপবিলাকে দেখুৱাই দিছে অসমৰ জনজীৱনে কাৰ পক্ষত আছে। পঞ্চায়ত নিৰ্বাচন হ'ল, তাৰ আগত কা আন্দোলন হৈছিল, তাৰ আগতো কিবা কিবি হৈছিল, কিন্তু সেইবিলাকৰ পিছত ৰাইজে মতামত কোন সপক্ষে দিলে? পঞ্চায়তত, তাৰপিছত লোকসভাৰ নিৰ্বাচনত ৰাইজে মতামত কোন দিলে? গণতান্ত্ৰিক মাধ্যমত জনসাধাৰণৰ চিন্তা ভাৱনাত সেইধৰণেহে তোলাচনি কৰা হয় যে কোন পক্ষত ৰাইজ আছে। কাৰণ ৰাইজে যদি নিৰ্বাচনৰ যোগেদি যদি এটা ৰাজনৈতিক দলক মত প্ৰদান কৰে, সেই মত যদি সংখ্যাগরিষ্ঠ হয়, তেতিয়াহ'লে সেই ৰাইজ কাৰ পক্ষত আছে? হয়, এইটো ঠিক যে আজি তেখেতে কিছুমান কথা কৈছে, মাত্ৰ 34-35% ভোট পায়, আপোনালোকে সংখ্যাগরিষ্ঠ চৰকাৰ,
আজি কোনো ভারতবর্ষ তেওঁ প্রশ্ন আছে কোনটো হেমন্ত কলিতা তেওঁ এইখিনি উন্নয় 90 শতাংশ আপুনি কোৱা কথাখিনিৰ ওপৰত তেওঁ প্রশ্ন সুধিছে মানৱ কোৰে হয় না মই হেতু কৈছো যে আজিলৈকে ভারতবর্ষত কোনোবাই 90 শতাংশ ভোট পাই সরকার গঠন করার নজির আছে নেকি এই ধরনের মতামত পড়ে আর সেই ধরনের সরকার গঠন করে যা স্বাধীনতার পিছর পরা ভারতবর্ষর যদি রাজনৈতিক পরিক্রমা যদি বিশ্লেষণ করা হয় সেই ধরনের আমি অনুভব করছো আর এই ঠিক যে যা সময় সমূহর সেই কংগ্রেস দলের বিভিন্ন নেতিবাচক রাজনীতির ফলত মানুষের ঐক্যকামী চিন্তাটো এটা হওয়া নাই আর তার পিছত আপনার নেতিবাচক রাজনীতি তার পিছত দিহিং পাটকাইখত কয়লা খনন করিবলৈ দিয়াটো আপনার নেতিবাচক রাজনীতি ডিব্রু সৈকত হিসাবে রাষ্ট্রীয় ডিব্রু সৈকত তেল খনন করিবলৈ দিয়াটো আপনার নেতিবাচক রাজনীতি সিদ্ধান্ত লৈছে মাটি দিয়ে উত্তর দিয়ে আছে হেমন্ত কলিতা ডাঙরিয়া বরবাদ করিলে আপনার জাতি মাটি ভেটি ধ্বংস করিলে আপনার জাতি মাতি ভেটি ধ্বংস করিলে ধ্বংস করার বুনিয়াদ এতিয়া নহয় আপনার ইতিবাচক রাজনীতির কথা কয় এতিয়া পদ্ধতি আর প্রণালীবদ্ধ ভাবে ভারতীয় জনতা পার্টি আপনার দিনত 12 কোটি লোকর চাকরি গেল আপনার দিনত খ খোজ কাটি মৃত্যু খাব দিল আপনার দিনত দেশ বরবাদ হল আপনার দিনত সমগ্র দেশ আপনার ইকোনমি বরবাদ করে দিলে আপনার অর্থনীতি বরবাদ করে দিলে আপুনি যুক্তি দিয়ক মই কৈছো মানৱ কোঁৱৰেও যুক্তি দিয়ক কাৰণ মানৱ কোঁৱৰ আজি জেলৰ পৰা ওলাই আহিছেহে মাত্ৰ ছমাহৰ বিৰতিৰ পাছত আৰু ওলাই আহিয়ে তেওঁ এই ভাগৰুৱা দেহাৰে কিন্তু আপোনালোকৰ বিৰুদ্ধে আকৌ মাত মাতিছে আকৌ যেনে ভয়ংকৰ আন্দোলন তেওঁলোকে গঢ়ি তুলিব তাৰ পূৰ্ণ হুংকাৰ দিছে ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে পাৰিবনে আপনার বিরুদ্ধে যেতে ধারা এটার সৃষ্টি করেছে সেইখিনি সফল হব পারিবনে কেতিয়াও নোৱাৰে কারণ রাইজে এটা বুঝি উঠিছে যে কোন শক্তিয়ে ভারত আগবাই যাব পাৰিব কোন শক্তিয়ে যা এই যা বিপদ সংকল সমূহ কোনে সন্মুখৰ পৰা আহি কি ধরনের নেতৃত্ব দিছে সেই কথা জনজীবনে ভালদরে বুঝি উঠিছে তার পিছত কোনো নেতৃত্ব দিলে চিটিজেনশিপ এমেন্ডমেন্ট এক্ট আনোতে তেওঁলোকে সন্মুখৰ পৰা নেতৃত্ব দিলে ডিব্রু সৈখোৱাৰ তেল খনন কৰিবলৈ তেওঁলোকে সন্মুখৰ পৰা নেতৃত্ব দিলে মাটি এতিয়া দি দিবলৈ হৈছে তেওঁলোকে সন্মুখৰ পৰা নেতৃত্ব দি আছে গতিকে এই কথা অসমীয়া জনতাই নামানে আপোনালোকৰ বিৰুদ্ধে জনতাৰ ৰাজপথত পৰিকল্পিত নীতি নিয়মত হ'ব ই আবেগৰ ভিত্তিত নহয় ই এটা বিজ্ঞানসন্মত দৃষ্টিভংগীৰ জৰিয়তেহে তেলখাটৰ সমস্যা সমাধান হ'ব আৰু তাৰ কাৰণে চৰকাৰে পদ্ধতিগতভাবে প্রণালীবদ্ধভাবে ব্যবস্থা আপনার বাঘজানোর জুই এতিয়ালৈকে নুমাব পৰা নাই আপোনালোকে বাঘজানোর জুই এতিয়ালৈকে নুমাব পৰা নাই নুমাবলৈ চেষ্টা কৰা সকলোখিনি হৈছে তাৰ কাৰণে আন্তৰাষ্ট্ৰীয় পৰ্যায়ত আপোনালোকে ফেল হৈছে এটা আপোনালোকে ফেল হৈছে এটা আবেগিক কথা নহয় মুখ্যমন্ত্রী বাঘজানোর জুই নিৰ্বাচন ফেল হৈছে বিজ্ঞানসন্মত কথা আপুনি বিজ্ঞানসন্মত কথা এটাক আপুনি আবেগৰ দ্বাৰা পৰিচালিত কৰিবলৈ চেষ্টা নকৰিব যদি বিজ্ঞানসন্মত বিজ্ঞানে আজি পৃথিবীত কোন ধরনের আজি আন্তরাষ্ট্রীয় শক্তিক তালে আমন্ত্রণ জানা হয়েছে আর আমন্ত্রণ জানার পিছত আদানি গ্রুপক কয়লার খাত দিয়ে দিয়াটো বিজ্ঞানসন্মত কথা বিষয়বস্তুক লৈ কথা কব মানৱ কোঁৱৰলৈ মোৰ এটা প্ৰশ্ন আছে যুক্তিৰ কথা যিহেতু ভাৰতীয় জনতা পাৰ্টিৰ মুখপাত্ৰগৰাকীয়ে কৈছে আৰু আপোনালোকে বারে বারে কৈ আছে যে আপোনালোকক জেলত ভৰাই থোৱাটো চৰকাৰৰ ষড়যন্ত্ৰ কি প্ৰমাণ আছে আপোনালোকৰ হাতত যে চৰকাৰে আপোনালোকৰ বিৰুদ্ধে ষড়যন্ত্ৰ ৰচনা কৰিছে সঁচাকৈ চৰকাৰে ষড়যন্ত্ৰ ৰচনা কৰিছেনে
নে নেশ্যনেল ইনভেষ্টিগেশ্যন এজেন্সিয়ে তেওঁলোকৰ তথ্য প্ৰমাণৰ ভিত্তিত আপোনালোকক আটক কৰিলে? আপোনালোকে জানে যে আমাৰ নেতা অখিল গগৈৰ ওপৰত ইটোৰ পিছত সিটো গোচৰ দি থকা হৈছে। আৰক্ষীক শিলগুটি মৰা গোচৰ ন্যায়ালয় হস্তান্তৰ কৰা হৈছে। আজি মই জামিনত ওলাই আহিছোঁ, গতিকে বিষয়টো যিহেতু সাব জুডিস, গতিকে এই সম্পৰ্কত আদালতে ৰায় দিব আৰু আদালতৰ ওপৰত সম্পূৰ্ণ আমাৰ বিশ্বাস আছে, ভাৰতৰ সংবিধানৰ ওপৰত আমাৰ সম্পূৰ্ণ বিশ্বাস আছে। সেই বিশ্বাস বিজেপি আৰ এছ এছে নকৰে, কিন্তু ভাৰতৰ সংবিধান, ভাৰতৰ সংবিধানে দিয়া আমাৰ অধিকাৰ, আমাৰ দেশৰ গণতান্ত্ৰিক পৰম্পৰা, গণতান্ত্ৰিক ভেলিউজবিলাকৰ ওপৰত আমাৰ সন্মান আছে। সেই যি কথাটো আৰ এছ এছ আৰু বিজেপিৰ নেতাকৰ্মীবিলাকে নামানে, কিন্তু আমাৰ বিশ্বাস আছে। কিন্তু এজন মানুহৰ ওপৰত ইটোৰ পিছত সিটো গোচৰ, ইটোৰ পিছত সিটো গোচৰ, আৰক্ষী শিলগুটি মৰা গোচৰ ন্যায়ালয় হস্তান্তৰ কৰাটোৱে কি বুজায়? এয়া পলিটিকেল ভিণ্ডিক্টিভনেছ নহয় কি? এয়া আক্ৰোশ নহয় কি? এই কথা অসমৰ জনতাই সিদ্ধান্ত কৰিব। মই বিজেপিৰ মুখপাত্ৰ হেমন্ত ডাঙৰীয়া আপোনাকে সুধিছোঁ সেইটো কথা, সেইটো কথাকে মই আপোনাক সুধিছোঁ হেমন্ত কলিতা ডাঙৰীয়া, যে আক্ৰোশমূলক নীতি আপোনালোকে লৈছে নেকি? কিবা কাৰণত অখিল গগৈয়ে হওক বা এই কৃষক মুক্তি ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ সদস্য নেতাসকলক আপোনালোকে ভয় কৰে নেকি সঁচাকৈয়ে? ইয়াত কোনো আক্ৰোশমূলক নীতি লোৱাৰ প্ৰশ্নই নুঠে। যে তেখেতেই কৈছে যে এইটো ঘটনা এটা কেছ নহয়, হয়তো দুই তিনিটা কেছ আছে, গতিকে আইনে নিজৰ পথ নিজে ল'ব। তেখেতে যেনেকৈ আজি বেইলত ওলাই আহিছে, নিশ্চয় কিবা এটা দিশ চাই তেখেতক মুক্তি দিছে, আৰু যেতিয়া আইনে কাৰোবাক মুক্তি দিব, মুক্তি দিব। অলপো নহয়, ভাৰতীয় জনতা পাৰ্টীয়ে কোনো প্ৰতিক্ৰিয়াশীল সকলোৱে ভয় নকৰে, আৰু ৰাজনৈতিক ক্ষেত্ৰত ভাৰতীয় জনতা পাৰ্টীয়ে কোনো ধৰণৰ সিদ্ধান্ত লৈ কাৰো ওপৰত আক্ৰোশমূলক ব্যৱস্থা আপোনালোকে প্ৰতিক্ৰিয়াশীল শক্তিক আপোনালোকে প্ৰতিক্ৰিয়াশীল শক্তিক কেৰেপিয়ে নকৰে নেকি? হেমন্ত কলিতা ডাঙৰীয়া, আপুনি প্ৰতিক্ৰিয়াশীল শক্তিক ভয় নকৰোঁ বুলি কৈছে, প্ৰতিক্ৰিয়াশীল শক্তিৰ কোনো মূল্য নাই নেকি? প্ৰভাৱ গোষ্ঠীসমূহৰ শক্তিৰ মূল্য আছে, কিন্তু তাৰ নেতিবাচক মূল্য আছে। সেই নেতিবাচক কথাবিলাক আগক আমি গুৰুত্ব নিদি তেওঁবিলাকক মানে বিজেপি আৰু আৰ এছ এছে যে দেশৰ গণতান্ত্ৰিক অনুষ্ঠান প্ৰতিষ্ঠান, দেশৰ গণতান্ত্ৰিক পৰম্পৰাক নামানে। হেমন্ত কলিতাৰ কথা ভাৰতবৰ্ষত আজি ভাৰতবৰ্ষৰ প্ৰমাণ হ'ল তেওঁলোকে প্ৰতিবাদৰ ভাষা নুশুনিব নুখোজে। তেওঁলোকক প্ৰশ্ন কৰিলে তেওঁলোকে বেয়া পায়, তেওঁলোকে বেয়া পায়, প্ৰতিবাদৰ ভাষা সমালোচনা কৰে, সেইটো তেওঁলোকে বেয়া পায়। হ'ব লাগিব যুক্তিৰ আধাৰত, সেই প্ৰতিবাদ হ'ব লাগিব বাস্তৱ ভিত্তিক, আৰু সেই প্ৰতিবাদ হ'ব লাগিব জনমুখী। সি যদি অকল ৰাস্তাত চিঞৰা মানে প্ৰতিবাদ, অসমৰ জনতাই কি বিজেপিৰ চুটলিপি মতে আন্দোলন কৰিব নেকি? অসমৰ জনতাই আপোনালোকৰ চুটলিপিমতে আন্দোলন কৰিব লাগিব নহয়, আমি ৰাইজৰ চুটলিপি মতে কাম কৰিম। ৰাইজৰ চুটলিপিত আমি কাম কৰাৰ নজিৰ আছে, আমি কোনো আপোনালোকে যিবিলাক আহিছিলে আপোনালোকে উলিয়াই লওক, তাৰপিছত দেখিব যে আপোনালোকে কি কাম কৰি আছে। মই মানৱ কোঁৱৰক সুধিব বিচাৰিছো এটা কথা, যে আপোনালোকে এতিয়া অসমৰ ৰাইজ বা সংবাদ মাধ্যমে আপোনালোকৰ পক্ষত বিশেষকৈ মাত পতা নাই বুলি কৈ আছে, আপোনালোকৰ একাংশ সমৰ্থনকাৰীয়ে কৈ আছে এইখিনি কথা, কিন্তু তাৰ মাজতে ছ'চিয়েল মিডিয়াতো এনেধৰণৰ কিছু ভিডিঅ' ভাইৰেল হৈ পৰিছে, য'ত অখিল গগৈৰ কিছু ভিডিঅ' আছে অসমীয়া বিষয়ক গালি গালাজ পৰাৰ, তেনেধৰণৰ ভিডিঅ'ও এতিয়া ভাইৰেল হৈ আছে। মানে আপোনালোকে কি ভাবিছে, অসমৰ জনগণ প্ৰকৃততে আপোনালোকৰ পক্ষত আছেনে, নে আপোনালোকৰ পূৰ্বৰ কিছুমান সিদ্ধান্ত, পূৰ্বৰ কিছুমান আন্দোলনমুখী ধাৰাৰ বাবে অসমৰ জনগণ আপোনালোকৰ এতিয়া বিপৰীতমুখী হৈ পৰিছে?
হৈছে নেকি সঁচাকৈ মানৱ কোৱাৰ? আপোনালোকে দেখিছেই যে যিধৰণে অসমৰ জনতা আমাৰ পক্ষত ওলাই আহিছে, যিধৰণে অসমৰ জনতাই প্ৰতিবাদ কৰিছে সেই কা মুভমেণ্টৰ সময়ৰ পৰাই, আপোনালোকে দেখিছে যে অসমৰ জনতা প্ৰকৃততে কাৰ লগত আছে, অসমৰ জনতাৰ আকাংক্ষা কি, অসমৰ জনতাৰ আশা কি, অসমৰ জনতাই কি বিচাৰে সেই কথাটো 35% ভোট পাই চৰকাৰ বনোৱা দল যিকোনো পাৰ্টীয়ে বুজি নাপাব। অসমৰ জনতাৰ জাতীয় আবেগ কি, অসমৰ জনতাৰ জাতীয় চেণ্টিমেণ্ট কি, অসমৰ জনতাৰ জাতীয় যিবিলাক প্ৰশ্ন আছে এই প্ৰশ্নবিলাক কি, এই প্ৰশ্নবিলাক 35% ভোট পাই অহা কোনো পাৰ্টীয়ে বুজি নাপায়। অসমৰ জনতাৰ যি অনুভৱ, শ্ৰমজীৱী মেহনতী জনতাৰ আজি অনুভৱ ভাৰতীয় জনতা পাৰ্টীয়ে বুজি উঠিছে, আৰু সেইখিনিৰ বাবেই আজি কৃষকক, আজি চাহ শ্ৰমিকসকলক, আজি অন্যান্য ধৰণৰ মেহনতী জনতাক আজি পদ্ধতিগতভাৱে উদ্ধাৰ কৰিবৰ বাবে, আগবঢ়াই নিবৰ বাবে ভাৰতীয় জনতা পাৰ্টীয়ে বহুকেইটা দিশত ইতিবাচকভাৱে কাম কৰাৰ বুনিয়াদ তৈয়াৰ কৰিছে, আৰু যাৰ ফলশ্ৰুতিত আজি ভাৰতীয় জনতা পাৰ্টী অসমৰ প্ৰায়সমূহ পৰিয়ালৰ আজি অতিকে আপোন হৈ পৰিছে। আপুনি যদি তৃণমূললৈ আহি প্ৰায়সমূহ পৰিয়ালৰ কথা কৈছে হেমন্ত কলিতা ডাঙৰীয়া, মোৰ এইখিনিতে আৰু এটা প্ৰশ্ন একেলগে মই সংলগ্ন কৰি দিছোঁ। টোল গেটৰ বিৰুদ্ধে এটা সময়ত কৃষক মুক্তি সংগ্ৰাম সমিতি আন্দোলন কৰিছিল, ৰাস্তা সম্পূৰ্ণ নোহোৱাকৈ টোল গেট মুকলি হ'ল, কৃষক মুক্তি এবাৰ মাত পাতিব নোৱাৰিলে তেওঁলোকৰ নেতাসকল জেলত বন্দী হৈ থাকিল, লগতে তেওঁলোকে আন আন কেতবোৰ বিষয়তো আন্দোলন কৰিছিল, এইবোৰ সঁচাকৈয়ে জনতা বিৰোধী আন্দোলন বুলি আপোনালোকে ভাবে নেকি? ৰাইজৰ বাবেই তেওঁলোকে আন্দোলন কৰা বুলি দাবী কৰি থাকে। সব কথাতেই আমি জনতা বিৰোধী বুলি কেতিয়াও নকওঁ, কিন্তু কিছুমান দিশ আছে। আজি তেখেতে কৈছে যে বাঘজানৰ কথাটো, আজি বাঘজানৰ কথাটোত আজি আন্তঃৰাষ্ট্ৰীয় বিশেষজ্ঞ অনাৰ বাবে চৰকাৰে কৰিছে, গতিকে সেই ক্ষেত্ৰত চৰকাৰক সহায় কৰাৰ প্ৰয়োজন নে তাত এটা আন্দোলনমুখী চৰিত্ৰ লৈ পেলাই মানুহক বিভ্ৰান্ত কৰাৰ প্ৰয়োজন আছে, মানৱ কোঁৱৰৰ সৈতেও পাতিম, আপোনাৰ সৈতেও পাতিম, কিন্তু তাৰ পূৰ্বে সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ। বিৰতিৰ পাছত অতি সোনকালে উভতি আহিম দ্য প্ৰাইম টাইমছৰ মাজত। সুদীৰ্ঘ ছমাহৰ মূৰত জেলৰ পৰা ওলাইছে ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ কাৰ্যকৰী সভাপতি মানৱ কোঁৱৰ, আৰু মানৱ কোঁৱৰে জেলৰ পৰা ওলাই আজি বিস্ফোৰণ ঘটাইছে, মুখ্যমন্ত্ৰীক ল'ৰা ৰজা আখ্যা দিছে, আৰু কা বিৰোধী আন্দোলন পূৰ্ণ গতিত আকৌ আগবঢ়াই নিয়াৰ হুংকাৰ দিছে। মোৰ পোনপটীয়া প্ৰশ্ন এইবাৰ মানৱ কোঁৱৰলৈ, এটা প্ৰশ্ন মই কিছু আধৰুৱা হিচাপে উত্তৰটো পালোঁ, বিগত সময়ত আপোনালোকে যিসমূহ আন্দোলন কৰিলে সেই আন্দোলনসমূহৰ কিছুমান ইছ্যু অত্যন্ত গুৰুত্বপূৰ্ণ আছিল, কিন্তু সেই ইস্যুসমূহক প্ৰকৃত অৰ্থত ৰাইজৰ মাজত লৈ যোৱাত আপোনালোক ক'ৰবাত বিফল হ'ল নেকি, যাৰ বাবে আজি ৰাইজ যেন কিছু কিছু ক্ষেত্ৰত আপোনালোকৰ প্ৰতিও যেন বিতুষ্ট হৈ পৰিছে, আপোনালোককো যেন বিশ্বাসত ল'ব পৰা নাই, সেইটো হৈছে নেকি বাৰু? মানৱ কোঁৱৰ ডাঙৰীয়া, আমি যিমান সমস্যাৰ বিৰুদ্ধে আন্দোলন কৰিছোঁ, প্ৰকৃততে কোনোটো সমস্যাই ৰাইজৰ বিৰুদ্ধে নহয়, বা কোনোটো সমস্যাৰ এই আন্দোলনটো ৰাইজৰ বিৰুদ্ধে নহয়, এইটো ৰাইজৰ কাৰণে আমি আন্দোলন কৰিছোঁ আৰু ৰাইজৰ পক্ষত থাকি আমি আন্দোলন কৰিছোঁ। কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে সদায় ৰাইজৰ পক্ষত থাকি কাম কৰি আহিছে আৰু ৰাইজৰ পক্ষত থাকি কাম কৰি যাব। হয় তাতে কিছু সংখ্যকে আমাক সমালোচনা কৰে, যাৰে বেছিভাগ বিজেপি ITCLৰ কৰ্মী, যিবিলাক বিজেপিৰ প্ৰপাগাণ্ডিষ্ট, যিবিলাকে বিজেপিৰ প্ৰপাগাণ্ডা কৰে সেইবিলাকে আমাক সমালোচনা কৰে, আমি বেয়া নাপাওঁ, সেইটো তেওঁলোকে সমালোচনা কৰিব পাৰে, কিন্তু প্ৰকৃত যিবিলাক যিসকল গণতান্ত্ৰিক, যিসকল মানৱতাবাদী, যিসকলে গণতান্ত্ৰিক পৰম্পৰাক গুৰুত্ব দিয়ে, যিবিলাকে গণতান্ত্ৰিক মূল্যবোধক গুৰুত্ব দিয়ে, যিবিলাকে সংবিধানৰ অধিকাৰৰ প্ৰশ্নবিলাকক গুৰুত্ব দিয়ে, সংবিধানৰ অধিকাৰক গুৰুত্ব দিয়ে, সেই জনতাই কেতিয়াও আমাৰ বিৰুদ্ধে কেতিয়াও কোৱা নাই আৰু নকয়। কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে কোনো পধ্যে কেতিয়াও জনতাৰ বিৰুদ্ধে গৈ আন্দোলন কৰা নাই, সদায় ৰাইজৰ পক্ষত থাকি আন্দোলন কৰিছে। আমি টোল গেটৰ বিৰুদ্ধে আন্দোলন কৰিছিলোঁ, এয়া কি ৰাইজৰ বিপক্ষে গৈ আন্দোলন কৰিছিলোঁ নেকি? আমি
কার বিরুদ্ধে আন্দোলন করেছিল, সমগ্র অসমে জাতিক আমি উলিয়াই আনিছিলো, ইয়া কি আমি জনতার বিরুদ্ধে গিয়ে আন্দোলন করেছিল নাকি? বিজেপির আইটি সেলর কর্মী, বিজেপির প্রপাগান্ডা করা মানুষে যদি কিবা প্রচার করে থাকে, হেতু গুরুত্ব দিবল বিষয় বলে আমি নাভাবো। যদি সচাকই প্রপাগান্ডা হয়েছে, প্রপাগান্ডা এটা কথা আকৌ লাইছে যে আপনার পিছপিনের পর একটা শক্তি হেনো বুস্ট আপ করে আছে, একটা শক্তি আপনার হেনো নচুয়াই আছে, সেই শক্তি তো কোন এতালে কিন্তু স্পষ্ট হওয়া নাই, হয় নাকি? বারো হয় কি শক্তির কথা কৈছে সেইটো তো নাজানো। আমি অসমৰ জনতাৰ আশীর্বাদ লৈ আমি কাম কৰি আছো, অসমৰ জনতাৰ পক্ষত থাকি কাম কৰি আছো, কি শক্তির কথা কৈছে বুজি পোৱা নাই। কিন্তু বিজেপি চলে, বিজেপি আর এস এসৰ পিঠিত উঠি কোলাত উঠি ঘূৰি ফুৰে, আর এস এসৰ হিন্দুত্ববাদী আদর্শক লৈ ঘূৰি ফুৰে বিজেপি, বিজেপি চলিব পাৰে, তেওঁলোকৰ পিছত মানুহ থাকিব পাৰে, কিন্তু কৃষক মুক্তি সংগ্রাম সমিতি আর ছাত্র মুক্তি সংগ্রাম সমিতির পিছত অসমৰ জনতা আছে, অসমৰ জনতার আশীর্বাদ আছে, অসমীয়া জাতির আশীর্বাদ আছে, অসমীয়া জাতি আছে কৃষক মুক্তি সংগ্রাম সমিতির পিছত। বিজেপিয়ে অধিকার খর্ব করা বলে আপনি কব বিচার নহয় জানো, মানুষের অধিকার খর্ব করেছে বিজেপিয়ে গোটেই ভারতবর্ষতে, আপনি চাও গোটেই ভারতবর্ষতে গণতান্ত্রিকভাবে আন্দোলন করা মানুষবিলাকৰ ওপৰত কি ধরনের অত্যাচার করা হয়েছে, যিসকলে প্রতিবাদ করে, যিসকলে সরকারক প্রশ্ন করে, যিবিলাকে সংবিধানের ওপৰত বিশ্বাসী, সংবিধানের অধিকার বিলাকক লৈ সরকারক প্রশ্ন করে, হে মানুষবিলাকৰ ওপৰত কি ধরনের অত্যাচার চলিছে গোটেই ভারতবর্ষতে চাও। গৌরী লঙ্কেশর নিচিনা সাংবাদিকক, নরেন্দ্র ডাভোলকরের নিচিনা রাইটারক বুদ্ধিজীবী হত্যা করা হল, কার দিনত? আজি অসমৰ দেবাঙ্গনা কলিতা আর বিভিন্ন ব্যক্তির উপর ইউএপিএ জাপি দিয়া হয়েছে, কার দিনত? তেওঁলোকেতো অস্ত্র লৈ সংগ্রাম কৰিবলৈ যোৱা নাই, তেওঁলোকেতো কোনো নিষিদ্ধ সংগঠনৰ সদস্য নহয়, কেবল নিজৰ অধিকাৰৰ কথা কৈছে, নিজৰ গণতান্ত্রিক অধিকাৰৰ কথা কৈছে, নিজৰ গণতান্ত্রিক অধিকাৰবিলাক রক্ষা কৰাৰ কথা কৈছে, আৰু চৰকাৰৰ জনগণ বিৰোধী নীতিৰ বিৰুদ্ধে, চৰকাৰে যে দেশ বিক্ৰী কৰিছে তাৰ বিৰুদ্ধে, চৰকাৰে যে ব্যক্তিগত পুঁজিপতিক, বহিৰাগত পুঁজিপতিক দেশ বিক্ৰী কৰিবলৈ লৈছে তাৰ বিৰুদ্ধে, ভাৰতৰ সংবিধানৰ মূল্যবোধক ৰক্ষা কৰিবলৈ তেওঁলোকে চৰকাৰক প্ৰশ্ন কৰিছে, ইয়া কি ইউএপিএ জাপি দিয়া দিব পৰা কিবা হয়নে? ইয়া ইউএপিএ কিয় জাপি দিয়া হৈছে? কিয় এই গোচরসমূহ নিয়ার দরে সংস্থাক দিয়া হৈছে? আজি সমগ্র দেশত যিবিলাকে সরকারক প্রশ্ন করে, যিবিলাকে সরকারক সমালোচনা করে, যিবিলাকে সরকারক প্রশ্ন করে, সরকারের বিরুদ্ধে কথা কয়, সরকারের বিরুদ্ধে প্রতিবাদ করে, সেই সকল লোকক ইউএপিএ জাপি দিয়া হৈছে, সেই সকল লোকক কারারুদ্ধ করা হৈছে। কিয় হৈছে? হেমন্ত কলিতা, হেমন্ত কলিতা বিজেপিৰ মুখপাত্ৰ, আন্দোলন হল অসমত, গুৱাহাটীত জনতা ভৱনৰ সন্মুখত সেই অৱস্থাবিলাক কোনে সৃষ্টি কৰিছিল? ৰাজহুৱা সম্পত্তিক ধ্বংস কৰাৰ পৰিকল্পনা কাৰ আছিল? চৰকাৰ এখনে কেতিয়াও সন্মুখত থাকি এহাতে গাড়ী জ্বলাই দিব, ৰাজহুৱা সম্পত্তি নষ্ট কৰিব, এইবিলাক কি চাই থাকিব লাগিব? চৰকাৰ এখনৰ দায়িত্বত থকাৰ পিছত ৰাজহুৱা সম্পত্তিক, মানুহক নিৰাপত্তা দিয়াৰ এটা মৌলিক প্ৰশ্ন এইবিলাক। এইবিলাক কৰিবলৈ যাওঁতে যদি কোনোবাই তাক যদি গণতান্ত্ৰিক অধিকাৰ খৰ্ব কৰা বুলি ভাবে, আমাৰ ক'বলগীয়া একো নাই। কোনোবাই যদি দিল্লীৰ মানে জনতা ভৱনৰ সন্মুখত হোৱা পৰিস্থিতি বা এই ধৰণৰ পাব্লিক প্ৰপাৰ্টি ডেষ্ট্ৰাকচনৰ লগত হোৱা ঘটনা, সেই সময়ত হেমন্ত কলিতা চাগে তাত আছিল, যাৰ কাৰণে তেওঁ জানে যে পাব্লিক প্ৰপাৰ্টি কোনে ধ্বংস কৰিলে, জনতা ভৱনৰ বস্তু কৰিলে, হেমন্ত কলিতা কিয় এৰেষ্ট কৰা নহয় তেওঁ জানে। মোবাইল ফোন যিখিনি তথ্য আমি পাইছো, আপনাদের নাম্বার তাত আন্দোলনকারী নাম্বার হইতে আপনাদের নাম্বারের কিছু মিল পাইছে, আপনাদের যোগাযোগ করা বলি বহু কথা উলাই আছে সেই সময়। মানক কোর আজির ব্যবস্থা উলিয়ে কোন মানুষ কেনেকৈ জড়িত আছিল, সেইবিলাক ফটফটকে জিলিকি আছে।
আৰু আজি তেওঁ দেৱাংগনাত হেমন্ত কলিতা আছিল, তেওঁ জানে এইটো কথা, তেওঁ আদালততকৈ বেছি জানে, তেওঁ ন্যায়ালয়তকৈ বেছি জানে, তেওঁ ন্যাসতকৈ বেছি জানে, সেই কথাটো তেওঁ জানে, কথা সকলোৱে জানে ভাৰতবৰ্ষ আমাৰ অসমত। গতিকে হেমন্ত কলিতাক কিয় গ্ৰেপ্তাৰ কৰা নহয়? এই বস্তুবিলাকৰ আৰৰ বাতৰি কাকতৰ পিষ্ঠা পোহা আপুনি জানে, যদি ন্যায়ৰ দৰে প্ৰমাণ দিব পৰা নাই এইবিলাক কথাটো আমি জানিব নালাগে, অসমৰ জনতাই জানে, যত প্ৰমাণ দিব পৰা নাই আপুনি জানে কি লাগে? আন্দোলনৰ আৰত আপুনি গোটেই আন্দোলনটো প্ল্যান কৰিছিল, কাম কৰিছিল, কিয় কৰিছিল? গণতান্ত্রিক ব্যৱস্থাৱলীক হেমন্ত কলিতাই ন্যায়ালয়তকৈ বেছি জানে, গতিকে হেমন্ত কলিতাক গ্ৰেপ্তাৰ কৰিব লাগে। এতিয়া ভাৰতীয় জনতা পাৰ্টিয়ে গণতান্ত্ৰিক আন্দোলনক সদায় গোটেই প্লেন কৰিছিল হেমন্ত কলিতাই। মই এটা উদাহৰণেই দিব খুজিছো, আজি বাতৰি কাকত, আজি টিভি নিউজত এটা কথা প্ৰকাশ পালে যে বাণীকান্ত কাকতিৰ নামত এখন শ্মশান নামাকৰণ কৰা হৈছে, কালি সেইখন মোৰ কথাটো শেষ হোৱা নাই, শুনি লওক। তেতিয়া আপুনি মই গুৰুত্বপূৰ্ণ কথা এটা কৈছো, কি ধৰণেৰে ভাৰতীয় জনতা পাৰ্টীয়ে গণতান্ত্ৰিক চিন্তাধাৰাত গুৰুত্ব আৰোপ কৰে, যেতিয়া কেইবাজনো বিষিদ্ধ প্ৰসিদ্ধ ব্যক্তিয়ে আপত্তি কৰিলে, এনকোৱাৰী হ'ল, তেতিয়া বাণীকান্ত কাকতিৰ পৰিয়ালেহে সেই নামটো নামাকৰণ কৰিব লাগে, ধীৰাজ কাকতি ডাঙৰীয়াই সেই উদ্বোধনী সভাত তেওঁৰ নাতিয়েক তেওঁবিলাকে প্ৰস্তাৱ লৈছিল। সৰ্বানন্দ সোণোৱালে তেনেকেই আপুনি কৈছিলে, সৰ্বানন্দ সোণোৱালে লৰা ৰজা, আৰু সেই লৰা ৰজাই এতিয়া অসমৰ গণতান্ত্ৰিক মূল্যবোধক সন্মান দিবলৈ শিকিছে। গতিকে কোন লৰা ৰজা আপোনালোকে ওপৰতে কলে নহয়, যিটো দায়িত্ব চৰকাৰৰ নাছিল সেই তাৰ নামাকৰণ চৰকাৰে কৰা নাই, সমিতিয়ে কৰিছিল, কিন্তু জাতীয় দায়িত্ব হেমন্ত কলিতা ডাঙৰীয়া, হেমন্ত কলিতা ডাঙৰীয়া, অলপ আমি দুই পক্ষৰ কথাই শুনিলো, আৰু দুই পক্ষকে আমি সম্পূৰ্ণৰূপে স্বাধীনতা দিব নিজৰ নিজৰ মত প্ৰকাশৰ বাবে, এফালে বিজেপি আনফালে কৃষক মুক্তি ভাতৃ সংগঠন ছাত্ৰ মুক্তি, আৰু ৰাইজে এতিয়া সকলো বিচাৰ কৰিব, ৰাইজৰ ওপৰত আমি এৰি দিছোঁ, ৰাইজৰ কাঠকৰাত সকলো বিষয় আছে, ৰাইজে কেনেধৰণে কোনটো দলক আঁকোৱালি লয় আগন্তুক দিনত সেয়া লক্ষণীয় হ'ব। ধন্যবাদ জনাইছোঁ দুয়োগৰাকী অতিথিকে আজিৰ দ্য প্ৰাইম টাইম শ্ব'ত উপস্থিত থকাৰ বাবে, আৰু বহুকেইটা খবৰ আছে, সেই খবৰৰ পুংখানুপুংখ বিশ্লেষণ কৰিম। শিলাদিত্যদেৱে হঠাৎ কিয় সুৰ সলালে? শিলাদিত্যদেৱ আমাৰ সৈতে লাইভত থাকিব কিছু সময়ৰ পাছতেই, কিন্তু তাৰ পূৰ্বে চবু বাণিজ্যিক বিৰতি। বিধায়ক শিলাদিত্যৰ এইবাৰ ওলোটা ঘৰ, বিজেপিৰ পৰা পদত্যাগ কৰাৰ কথা কোৱা হেনো তেওঁ নাছিলে, বিজেপিৰ পৰা অৱসৰ লোৱাৰ কথাহে কৈছিলে। সংবাদ মেল পাতি বিধায়ক শিলাদিত্যই এই ওলোটা ঘৰ মাৰিলে, আজি বেলেগ দলত যাম বুলিও তেওঁ হেনো কোৱা নাছিলে। এতিয়া এসপ্তাহ ধৈৰ্য ধৰিবলৈ তেওঁ কেন্দ্ৰীয় নেতৃত্বই পৰামৰ্শ আগবঢ়াইছে হেনো, কিন্তু বিজেপিৰ এই নেতাগৰাকীয়ে হঠাৎ সুৰ কিয় সলালে? দুদিন পূৰ্বে তেওঁ কৈছিল যে আজিৰ দিনটোত 14 জুলাইত তেওঁ অৱসৰ ল'ব ভাৰতীয় জনতা পাৰ্টিৰ পৰা। ভাৰতীয় জনতা পাৰ্টীত তেওঁ আৰু নাথাকে, কাৰণ দলীয় কাম কাজত তেওঁ অসন্তুষ্ট, ভালদৰে হেনো দলটো চলা নাই। কিন্তু কেন্দ্ৰীয় নেতৃত্বৰ মোবাইল ফোনত ফোন পোৱাৰ পাছত, ফোন কল পোৱাৰ পাছত তেওঁৰ কথাৰ সুৰ কিয় সলনি হ'ল? এতিয়া এসপ্তাহৰ সময় কিবা কিয় বিচাৰিছে? অন্য কিবা লক্ষ্য আছে নেকি তেওঁৰ? তেওঁ যদিও কৈছে যে দাম দৰ কৰিবলৈ তেওঁ অৱসৰৰ কথা কোৱা নাই, কিন্তু মানুহৰ সন্দেহ হৈছে, কাৰণ ইয়াৰ পূৰ্বেও বহুকেইগৰাকী বিজেপি নেতা বা কংগ্ৰেছৰ নেতাকো আমি এনেধৰণৰ ৰূপ দেখিবলৈ পাইছিলোঁ, যিসকলে নিজৰ বাবে, নিজৰ স্বাৰ্থৰ বাবে কথাৰ সুৰ সলনি কৰে। প্ৰকৃততে শিলাদিত্যদেৱে নিজৰ স্থিতিত কিয় অলৰ অচৰ হৈ থাকিব নোৱাৰিলে, কিয় তেওঁ কথা সলালে, সেইখিনি জানিবলৈ পোনপটীয়া সম্প্ৰচাৰত আমি তেওঁৰ সৈতে যোগাযোগ স্থাপন কৰিছোঁ। আমাৰ সতীৰ্থ প্ৰণৱ শৰ্মা আছে বৰ্তমান বিধায়ক শিলাদিত্যদেৱৰ সৈতে। প্ৰণৱ শৰ্মা, পোনপটীয়াকৈ গৈছোঁ আৰু এই প্ৰশ্নসমূহৰ উত্তৰ বিচাৰিছোঁ আমি তেওঁৰ পৰা।
আজি হুজাইর বিধায়ক খিলাদিত্য দেবর অবসর ঘোষণা করার কথা আছিল আর এই মুহূর্ত মূল আছে খিলাদিত্য দেব তোর পুনপটিয়াকি আমি জানি যত্ন করি এটা কি সিদ্ধান্ত গ্রহণ করেছে আপনার সিদ্ধান্ত কি? যাকালি আমার অল ইন্ডিয়া জেনারেল সেক্রেটারি অর্গানাইজেশন মোক ফোন করেছিল বিষয়টি জানিব বিচারে মানে গোটে কথাখি কলো আর মোট প্রবলেমস খিনি শুনার পিছত কলে যে বিবেচনা করব রাজ্যিক নেতৃবৃন্দর মোক কলে যে কমসে কম এসপ্তাহ অল্প ধৈর্য ধরা ইমান দিন সংগঠনের কাম করে গৈছা এই কারণে এসপ্তাহ ধৈর্য ধরা আর ময়ও ভাবিল যে হয় কারণ এটা বানপানী বহুত আমার প্রবলেম এটা করে আছে ইপিনে করোনার কারণে প্রবলেম এটা হয়ে আছে তো মই যেতে ইমান বছর কাম করে গৈছো সাত দিন মোর ধৈর্য ধরবলে কোনো কথা নহয় মই নিশ্চয় ধরিম বলে কৈছো কিন্তু সমাধানটো হব লাগিব আর মই কলো যে মোর ব্যক্তিগত কোনো ধরনের প্রবলেম নাই মই যে কিবা এটা বিচাৰিছো তার কারণে মই অবসর লব বিচাৰিছো সেইটো নহয় মই অবসর লব বিচাৰিছো যে আমার যেটা নীতি আদর্শ ভারতীয় জনতা পার্টি মই যে যোগদান দিছো কিয় যোগদান দিছো কারণ দীনদয়াল উপাধ্যায় শ্যামাপ্রসাদ মুখার্জি লালকৃষ্ণ আদবানী অটল বিহারী বাজপেয়ী প্রমোদ মহাজন সুষমা স্বরাজ নরেন্দ্র মোদী তেওঁলোকৰ যে আদর্শ সেই আদর্শের মতে আমি কাম করে গৈ আছো বিজেপি হচ্ছে একটা রাষ্ট্রীয় দল আমি যদি রাষ্ট্রীয় দলটুক যদি একদম রিজনাল পার্টি হিসাবে বনাই লম তেতিয়াহলে তো এটা দুঃখের কথা হব মই রাষ্ট্রীয় দলত কাম করে আছো রাষ্ট্রীয় চিন্তাধারায় কাম করে আছো জাতির চিন্তাধারায় কাম করে আছো তাতে যদি বাধা বিঘ্নতা আহে তো মই প্রতিবাদ করব লাগিব মানে আপনার যে অবসর ঘোষণা আছে ইয়ার পিছত রাজ্যিকে আপনার যোগাযোগ করেছে নাকি? মোক সচা কথা কব গেলে বহু ওয়েল উইশার্সে ফোন করেছে বিজেপির কার্যকর্তায় ফোন করেছে বিভিন্ন জেলারপা ফোন করেছে ফেসবুকত হয়তো আপনারা নিশ্চয়ই দেখিছে যে মানে লাখ লাখ ভিউয়ারশিপ হয়েছে দেখিছে কমেন্ট আহিছে কিন্তু ডাইরেক্টলি মোক তেনেকে কোনো যোগাযোগ করা নাই মই ফোন মারিছো সভাপতি ডাঙরিয়াক তেওঁক মই তেতিয়া পোৱা নাছিলো মই মুখ্যমন্ত্রী ডাঙরিয়ার অফিসত ফোন করে পেলায় জানাইছো তারপর মই কোনো ধরনের রেসপন্স আহা নাই মই আমার বিভিন্ন যখন নেতৃবৃন্দ কথা পাতিছো হিমন্ত দাক মই যোৱাকালি ফোন মারিছিল ফোন উঠালে আর কলে যে কি হয়েছে প্রবলেমটা মই কথাখিনি কলো কলে ঠিক আছে মই আলোচনা করে জানাম এতিয়া নিশ্চয় ভাবিছো যে যেটো সময়কালের ভিতরতে কথাখিনি স্পষ্ট করব আর মই কৈছো যে চাওক আজি ভারতীয় জনতা পার্টি যিসকলৰ কারণে সরকারত আহিছে যদি বঞ্চিত হয়ে যায় তো স্বাভাবিকভাবে আগন্তুক দিনত প্রবলেম হব আজি ভারতীয় জনতা পার্টি হিন্দুর কথা কয় হিন্দুর সুরক্ষার কথা কয় হিন্দু শরণার্থীর সুরক্ষার কথা কয় আমি সেইটার যদি আঁতরি যাও তো নহব আমার কেতিয়াবা লাগে যে দিল্লিয়ে বিচাৰি আছে যে হিন্দু শরণার্থীসকল সুরক্ষিত করব কারণে কিন্তু সেই বস্তু হওয়া নাই যেন কেতিয়াবা লাগে কারণ এতিয়ালৈকে ডিটেনশন ক্যাম্পরপা গোটেই মানুষবিলাক এৰিব পৰা নাই যে হিন্দু শরণার্থী আছে হিন্দু শরণার্থী বলে কলে যে বঙালি হব লাগবে তো নয় তাতে বহুত আপনার রাজবংশী মানুষ আছে আপনার হিন্দি স্পিকিং মানুষ মানে পাইছো মই কিছু কি বলে রাভা মানুষ মানে পাইছো এই কারণে এই ধরনের মানুষ যখন আবদ্ধ হয়ে আছে ডিটেনশন ক্যাম্পত ইমিডিয়েটলি এরব লাগিছিল আমার সরকারে মানে আপনি অবসর কি কারণে লব বিচাৰিছে আপনার মানে কি কারণ আমার যে আইডিওলজি আমার এই ভারতীয় জনতা পার্টি যেটা আইডিওলজি দীনদয়াল উপাধ্যায় শ্যামাপ্রসাদ মুখার্জী আমার দি হয়ে গেছে আমি যেটু রাষ্ট্রীয় চিন্তাধারায় যেটা কাম করো তারপর যেন আমি অল্প আঁতরি গৈছো অসমের ক্ষেত্র তার কারণে মই দেখিছো যে আরে এটা তো মই তো রিজনাল পার্টি থাকিব নোৱাৰো এনেকে মানে অবশেষত আপনি কেন্দ্রলৈ এই ক্ষেত্র এইখানে তারপর মই কেন্দ্র যেটা জানাইছো সেই বিষয়ে আলোচনা করব বিবেচনা করে মোক জানাব মানে কিমান দিনের অপেক্ষা আপনি করব মই এসপ্তাহ আৰু মই বাট চাই লওঁ মানে এক সপ্তাহ বাট চাব কৈছে আৰু ছেকেণ্ড কথা এটা মনত ৰাখিব মই কিন্তু ৰিজাইন কথা শব্দটো ইউজ কৰা নাই মই ইউজ কৰিছোঁ ৰিটায়াৰ ৰিটায়াৰ মানে মই দলতে থাকিম কিন্তু ৰিটায়াৰ কৰি লওঁ এক্টিভ মানে পাৰ্টিচিপেশ্যন নকৰোঁ কিন্তু ৰিটায়াৰ কৰিলে যে মই মাতবোল মোৰ বন্ধ হৈ যাব এইটো নহয় মোৰ মাতবোল চলি থাকিব কাৰণ মই কৈছোঁ যে দলৰ ভিতৰত যি অন্যায় অপৰাধ হ'ব মই মাতবোল একদম যেতিয়ালৈকে মোৰ প্ৰাণ থাকিব তেতিয়ালৈকে মই কৰি যাম মই প্ৰত্যেকজন কাৰ্যকৰ্তাৰ হৈ পেলাই মাত মাতি যাম আজি বিভিন্ন জেলারপা মোক ফোন করে আছে কয়ে আছে যে দাদা এইবিলাক আমার মনের কথা কৈছে আপনি আপনি কিন্তু এৰি থৈ নাযাব বলে এৰি থৈ যাওয়া মানুষ নয় মই পলায়ন করা মানুষ নহয় মই প্রত্যেকজন কার্যকর্তার যে মনের বেদনা
সেই মনৰ বেদনাটো মই নেতৃত্বৰ ওচৰত স্থাপিত কৰি সমাধানৰ ব্যৱস্থাৰ কাৰণে মই এই যুঁজ দি আছো। মানে এক সপ্তাহৰ কাৰণে আপোনাৰ সিদ্ধান্ত এতিয়া স্থগিত থাকিব? এই মুহূৰ্তত মই মোৰ সিদ্ধান্ত মোক কৈছে যে এসপ্তাহ স্থগিত ৰাখক, তেওঁলোকে আলোচনা বিবেচনা কৰি এটা সমাধানৰ ৰাস্তা এটা ওলাব বুলি কৈছে। আৰু এই সমাধানটো মোৰ ব্যক্তিগত বিচৰা নাই। মইতো কোৱা নাই যে মোক মন্ত্ৰী বনাই দিয়ক, মইতো কোৱা নাই যে মোক কিবা পদবী দি দিয়ক, মইতো কোৱা নাই যে মোক টিকেট দিবই লাগিব বুলি। মোৰ ব্যক্তিগত স্বাৰ্থত মই একো বিচৰা নাই। মই খালি ৰাজহুৱা স্বাৰ্থত কৈছোঁ যে আমাৰ যিটো নীতি আদৰ্শ, আমি যিটো হিন্দু শৰণাৰ্থীৰ ক্ষেত্ৰত আমি কাম কৰি গৈ আছোঁ, আমি হিন্দু সুৰক্ষাৰ কথা কাম কৰি গৈ আছোঁ। আজি চাওক বাংলাদেশী মুছলমানবিলাকৰ কেনেকৈ দপদপানি হৈ গৈছে গোটেই অসমত, আমি কি কৰিব পাৰিছোঁ? চাৰিওপিনে তেওঁ হাহাকাৰ কৰি আছে, আমি ৰোধ কৰিব পৰা নাই কিয়? তে সেই যে প্ৰব্লেমবিলাক কোনে ছল্ভ কৰিব? আমি গোটেই মিলি পেলাই একত্ৰিত হৈ কৰিব লাগিব। এক সপ্তাহত আপোনাৰ দলীয় কিবা কাৰ্যসূচীত অংশগ্ৰহণ কৰিব তেনেকৈ বিশেষটো কাৰ্যক্ৰমটো আমাক এনেও নামাতে। আমাৰ যিটো জিলা কমিটি আছে, আপুনি জানে যে তিনি বছৰত তিনিজন সভাপতি আহিছে, তিনি বছৰত তিনিজন সভাপতি কৰিবলগীয়া কিয় হ'ল? তাৰমানে নিশ্চয় কিবা এটা সাংগঠনিক প্ৰব্লেমো ইয়াত আছে। তেওঁলোকে ছল্ভ কিয় নকৰে? যেতিয়া সভাপতি বনায় তেওঁলোকে কোনো বিধায়কৰ লগত আলোচনা নকৰে? নিশ্চয় এই কথা মই পুনৰ আপোনাৰ ওচৰলৈ আহিম। প্ৰাঞ্জল, ইতিমধ্যে আমাৰ আগত খিলাদিত্য দেৱে নিজৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। হয়, ধন্যবাদ প্ৰণৱ শৰ্মা। ইয়াৰ খিলাদিত্য দেৱৰ স্পষ্টীকৰণ, তেওঁ অৱসৰৰ কথাহে হেনো কৈছিল, কিন্তু তেওঁ যে বিজেপি ত্যাগ কৰিব সেই কথাটো হেনো কোৱা নাছিল। কৌশলী স্থিতি তেওঁ গ্ৰহণ কৰিলে আৰু সেই কৌশলী স্থিতিটোৱে যেন এতিয়া কামত দিছে, কাৰণ তেওঁলৈ এজনৰ পাছত আন এজন কেন্দ্ৰীয় নেতাৰ ফোন গৈছে, হিমন্ত বিশ্ব শৰ্মাৰো ফোন গৈছে, লগতে আন আন বহু নেতাৰ ফোন গৈছে বুলি তেওঁ নিজেই উল্লেখ কৰিছে। আমি লক্ষ্য ৰাখিম আগন্তুক দিনত এই সমগ্ৰ ৰাজনৈতিক দৃশ্যপট কোন দিশে গতি কৰে। সময় হৈছে আকৌ বিৰতিৰ, কিন্তু দ্য প্ৰাইম টাইম শ্ব'ত বিৰতিৰ পাছতে আমি লৈ আহিম কেন্দ্ৰীয় চৰকাৰে ব্ৰহ্মপুত্ৰ নদীৰ পৰ্বত 14.85 কিলোমিটাৰ দীঘল সুৰংগ নিৰ্মাণৰ যি সিদ্ধান্ত লৈছে, সেই সিদ্ধান্ত কিমান দূৰ ফলপ্ৰসূ হ'ব, কেতিয়া আৰম্ভ হ'ব আৰু কেতিয়া সম্পূৰ্ণ হ'ব, এইখিনি তথ্য আপোনালোকৰ বাবে আনিম বিৰতিৰ পাছত। পূব লাডাখৰ গালৱান ঘাটিত ভাৰতীয় আৰু চীনা সেনাৰ মাজত হোৱা হিংস্ৰ সংঘাতৰ পিছত সৃষ্টি হোৱা উত্তেজনা হ্ৰাস কৰিবলৈ এফালে য'ত সেনা পৰ্যায়ৰ কথা বতৰা অব্যাহত আছে, আনফালে কেন্দ্ৰ চৰকাৰে অৰুণাচল প্ৰদেশৰ পৰা অসমলৈকে পথ পৰিবহণ ব্যৱস্থা শক্তিশালী কৰিবলৈ কুচকাবাজ চলাইছে। ইয়াৰ মাজতে কেন্দ্ৰীয় চৰকাৰে ব্ৰহ্মপুত্ৰ নদীৰ গৰ্ভত 14.85 কিলোমিটাৰ দীঘল সুৰংগ নিৰ্মাণৰ সিদ্ধান্তত মঞ্জুৰি দিছে। দেশত প্ৰথমবাৰলৈ নদীৰ গৰ্ভত নিৰ্মাণ হ'বলগীয়া এই টানেল পূব চীনৰ টাইহু জলাশয়ৰ তলেৰে নিৰ্মাণ কৰা 10.79 কিলোমিটাৰ টানেলতকৈ দীঘল হ'ব বুলি প্ৰকাশ। কেন্দ্ৰীয় চৰকাৰে অসমৰ গহপুৰ NH-52ৰ পৰা নুমলীগড় NH-37 অৰ্থাৎ ৰাষ্ট্ৰীয় ঘাইপথ 37ক সংযুক্ত কৰিবলৈ ব্ৰহ্মপুত্ৰৰ তলেৰে 4-লেনযুক্ত সুৰংগ নিৰ্মাণৰ সিদ্ধান্তত মঞ্জুৰি দিছে। কোৱা হৈছে যে পথ পৰিবহণ তথা ৰাজমাৰ্গ মন্ত্ৰালয়ৰ সাৰ্বজনীন উপক্ৰম ৰাষ্ট্ৰীয় অৱসংৰচনা বিকাশ নিগম লিমিটেড NHIDCLয়ে আমেৰিকাৰ কোম্পানীয়ে দাখিল কৰা নদীৰ তলত নিৰ্মাণ কৰিবলগীয়া ডিটেইল প্ৰজেক্ট ৰিপৰ্টত ইতিমধ্যে মঞ্জুৰি দিছে। ৰাষ্ট্ৰীয় মাধ্যমত প্ৰকাশ পোৱা মতে এই সুৰংগ নিৰ্মাণৰ প্ৰিফিজিবিলিটি ৰিপৰ্ট আৰু DPR প্ৰস্তুত কৰিছে অসমত বহুচৰ্চিত আমেৰিকান কোম্পানী লুইবাৰ্জাৰে। কোম্পানীটোৱে ব্ৰহ্মপুত্ৰ নদীৰ তলেৰে 14.85 কিলোমিটাৰ দীঘল সুৰংগ বনোৱাৰ প্ৰিফিজিবিলিটি ৰিপৰ্ট আৰু DPR প্ৰস্তুত কৰিছে আৰু কেন্দ্ৰই ইতিমধ্যে মঞ্জুৰি দিছে বুলি প্ৰকাশ কৰা হৈছে। দাবী কৰা হৈছে যে এই সুৰংগৰ তলেৰে সৈন্যৰ বাহন আৰু অস্ত্ৰ শস্ত্ৰৰে সজ্জিত বাহন 80 কিলোমিটাৰ প্ৰতি ঘণ্টাত বেগেৰে চলাব পাৰিব। এই কথাখিনি আমি সামগ্ৰিকভাৱে বিস্তৃতৰূপে আলোচনা কৰিম। বিশিষ্ট জলসম্পদ অভিযন্তা প্ৰদীপ পূজাৰী ডাঙৰীয়া আমাৰ সৈতে ফোনলাইনত আছে, যিহেতু টানেল প্ৰকল্পত কাম কৰাৰ তেওঁ অভিজ্ঞতাৰে পুষ্ট, বহুকেইটা টানেল প্ৰকল্পত তেওঁ ইতিমধ্যে কাম কৰিছে, এইখিনি অতি সহজ ভাষাত আমাৰ অসমবাসীৰ বাবে বুজাই দিব প্ৰদীপ পূজাৰী ডাঙৰীয়াই। প্ৰদীপ পূজাৰী ডাঙৰীয়া, কিমান সফল হ'বগৈ, এইটো সম্ভৱ হ'বনে বাৰু ব্ৰহ্মপুত্ৰৰ তলত? হয় প্ৰাঞ্জল, আচলতে পৃথিৱীত এই যে যিটো টেকনিকেল কথা, এইটো অসম্ভৱ বুলি আচলতে কথা নহয়, কাৰণ আমি জানো যে ছুইজাৰলেণ্ডত যিটো ৰেলৱে টানেল আছে সেইটো 57 কিলোমিটাৰ, জাপানত আণ্ডাৰ চি এটা টানেল আছে সেইকান সেইটো প্ৰায় 23.3 কিলোমিটাৰ, চীনতো তুমি কৈছাই যে টাইহু 10.1079 কিলোমিটাৰ। গতিকে এই টানেল বোলা যিটো টানেল প্ৰকল্পটো, এইটো বিফল হোৱাৰ কথা নাই, এইটো টেকনিকেল আজিকালি নোহাও আছে,
আজিকালি টেকনিক্যালি খুব সাউন্ড আৰু এটা কথা টেকনিক্যাল ল্যাঙ্গুয়েজত আছে যে ওপৰেদি কাম কৰাতকৈ তলেদি কাম কৰিবলৈ ভাল গতিকে যদি বাকীখিনি সকলো সা সৰঞ্জাম সকলো থাকে ইমান লেণ্ড একুইজিশ্যন এইবিলাক কথাও নাথাকে ঝামেলাও নাথাকে গতিকে তলেদি কাম কৰিবলৈ ভাল আৰু আজিকালি ভাৰতবৰ্ষৰ টেকনলজি বাহিৰৰ বিদেশৰ কোম্পানীৰ সহায়ত এই কামবোৰ নিশ্চিতভাৱে কৰিব পাৰিব সেইটো নোৱাৰে বুলি মই নকওঁ কাৰণ ভাৰতবৰ্ষটো ইতিমধ্যে আমি জানো যে কলকাতা মেট্ৰ' প্ৰকল্পৰ যিটো হুগলি নদীৰ তলেদি হাওৰা আৰু কলকাতাক সংযোগ কৰি যিটো টানেল 520 মিটাৰ সেইটো কিছুদিন পিছত কমিশ্যনেই হ'ব কাৰণ সেইটো এটা খুব সফলভাৱে আগবাঢ়িছে আগতে সাগৰ গৰ্ভৰ সাগৰৰ তলেদি বহুত টানেল আছে গতিকে টেকনিকেলি এইটো ফিজিবল এটা কথা কিন্তু কথা হ'ল কি আমাৰ ইয়াত এই টানেলটো কেলে আহিল আমাৰ ইয়াত এই টানেলটো এইকাৰণেই আহিল এই টানেলটো আচলতে কোনো মানুহৰ কাৰণে বা হেৰিয়াৰ আমাৰ যাতায়াতৰ সুচল হ'ব বুলি মই নাভাবোঁ যে এইটো কেন্দ্ৰীয় চৰকাৰে দিছে ঘটনা হৈছে কি যে যাতে সৈন্য সামন্তৰ সৰবৰাহ তোমাৰ এইবিলাক যন্ত্ৰপাতি গোলা বাৰুদ সৰবৰাহ কৰি যাতে চীন সীমান্তলৈ অৰুণাচলৰ টাৱাঙৰ সেইফালেদি গৈ চীন সীমান্তলৈ নিব পাৰে অতি সহজে সেইকাৰণে এই প্ৰকল্পটো দিয়া হৈছে কাৰণ ব্ৰহ্মপুত্ৰ দুইপাৰ সংযোগ কৰি ইতিমধ্যে কেইবাখনো দলং হৈছে আনকি গহপুৰ নুমলীগড়তে এখন দলং হ'ব গতিকে এই ক্ষেত্ৰত এই টানেলটো হৈছে যে এই মানে প্ৰদীপ কুচাৰী ডাঙৰীয়া আপুনি পোনপটীয়াকৈ ক'ব বিচাৰিছে যে এই টানেলটোৱে জনসাধাৰণৰ বিশেষ উপকাৰ সাধন কৰিব নোৱাৰে মানে উপকাৰটো এবাৰ যদি টানেলটো হয় জনসাধাৰণে তাৰ সুবিধা ল'ব কিন্তু এইটো জনসাধাৰণৰ উপকাৰক লক্ষ্য কৰি কৰা নহয় কাৰণ মই আৰু এটা সংযোগ কৰিছোঁ ইতিমধ্যে যি টাৱাঙলৈ গৈছে যিখিনি মানুহ তেওঁলোকে গম পাব যে টাৱাঙলৈ যাওঁতে চেলা টপ যিটো আছে চেলা টপৰ তলেদি চবে জানে চেলাৰ পাহাৰটো যথেষ্ট ওখ বহুত অকাই পকাই উঠিব লাগে তাত ভেহিকলৰ গতিবেগ হ্ৰাস হৈ যায় গতিকে চেলা পাহাৰটোৰ তলেদি এটা টানেল ইতিমধ্যে হৈছে আৰু সেই টানেলটো যিটো কোম্পানীয়ে সেইটো আৰ্মীয়ে আণ্ডাৰতে হৈছে টানেলটো আৰু সেই টানেলটো যিটো কোম্পানীয়ে কৰিছে সেই কোম্পানীটোতে মানে মই চাকৰি কৰিছিলোঁ জলসম্পদ তেওঁলোকৰ হাইড্ৰ পাৱাৰ বিভাগত মই নেপালৰ পৰা আছিলোঁ কেইবাটাও প্ৰজেক্টত আছিলোঁ গতিকে সেই মই কাম কৰা কোম্পানীটোৱে সেই চেলাৰ টানেলৰ কামটোও কৰিছে সেইটো সেই আৰ্মীৰ ইম্পৰ্টেঞ্চতে যে সেই পাহাৰৰ অকোৱা পকোৱা ৰাস্তাত যাতে আৰ্মী মুভমেণ্টটো যাতে শ্ল' নহয় সেইকাৰণে আৰু এইটোৰ লগত এইটো জুৰি দিয়াৰ লগে লগে যিকোনো সময়ত আমাৰ বৰজাৰ বা সালনী বা যিকোনো বৰজাৰৰ এয়াৰপৰ্টৰ বা যিকোনো যন্ত্ৰপাতি অতি সহজে কোনো বাধা নোপোৱাকৈ সি গৈ চীনা সীমান্তলৈ কিন্তু এটা কথা আমি ভাবি আমি ভাল পালোহেঁতেন যে এইটো কৰাটো আমাৰ কাৰণে ভালেই কিন্তু ঘটনা হৈছে কি যে আমাৰো যিবোৰ প্ৰকল্প যেনেকে মাজুলী দলংখন হ'ব লাগিছিল আধাৰশিলা স্থাপন কৰি পেলাই থৈ দিছিলে সেই প্ৰকল্পবোৰেও একে সময়তে গুৰুত্ব পোৱাটো ভাল আছিল কাৰণ এইটো এইটো আৰ্মীৰ ইম্পৰ্টেঞ্চত হৈছে কিন্তু আমাৰ জনসাধাৰণৰ যিখিনি আমাৰ ইম্পৰ্টেঞ্চৰ বস্তু আছিল সেইখিনিও সমানে গুৰুত্ব দিয়া হ'লে আমি ভাল পালোহেঁতেন প্ৰকল্পত অনুমোদনহে জনোৱা হৈছে প্ৰদীপ পূজাৰী ডাঙৰীয়া ডিচেম্বৰত কাম আৰম্ভ বুলি হ'ব বুলি কোৱা হৈছে মেটেৰিয়েল মুভমেণ্ট আৰু এইটো মবিলাইজেশ্যন কৰোতেই বহুত সময় ল'ব আৰু এইটো PFR আৰু DPR PFR আৰু DPR হৈছে তাৰপিছত DPRৰ পিছৰ যিখিনি পৰ্যায় আছে এইবোৰ গ্ল'বেল টেণ্ডাৰ হ'ব তাৰপিছত বিভিন্ন ধৰণৰ সা সঁজুলি পৰীক্ষা হ'ব মবিলাইজেশ্যনৰ এইবোৰ মই নাভাবোঁ যে ইমান সোনকালে হ'ব তথাপিতো হ'ব এতিয়া কথাটো যদি মই চামাৰাইজ কৰোঁ প্ৰথম কথা আজিকালি বৈজ্ঞানিক দৃষ্টিভংগীৰ যুগত এনেকুৱা টানেল অসম্ভৱ নহয় ই সম্ভৱ আৰু দ্বিতীয় কথা এইটো আৰ্মীৰ ইম্পৰ্টেঞ্চৰ কাৰণে বেছি গুৰুত্ব সহকাৰে বনোৱাইছে আৰু তৃতীয় কথা একে গুৰুত্বৰে আমাৰো প্ৰকল্পবোৰ লোৱা হ'লে আমাৰ ভাল হ'লহেঁতেন ধন্যবাদ জনাইছো প্ৰদীপ পূজাৰী ডাঙৰীয়া এইখিনি সময় আপুনি আমাক দিলে আৰু আমাৰ অসমৰ দৰ্শকৰ বাবে আপুনি অতি সহজ ভাষাত কথাখিনি বুজাই দিলে অশেষ ধন্যবাদ আৰু এই টানেল প্ৰকল্পৰ কাম ইতিমধ্যেই ডিচেম্বৰৰ পৰা আৰম্ভ কৰাৰ যিহেতু সকলো প্ৰস্তুতি চলোৱা হ'ব বুলি কোৱা হৈছে কিন্তু যিহেতু ইয়াত সময় লাগিব ইতিমধ্যেই বিশিষ্ট অভিযন্তাগৰাকীয়ে সেইখিনি কথা সদৰি কৰিছে দীঘলীয়া সময় লাগিব বহু বছৰ লাগিব আগন্তুক দিনত এই আটাইবোৰ কথা লক্ষ্য দিয়া হ'ব এবাৰ গোলাঘাট জিলা কাৰাগাৰৰ কৰোণা আতংকৰ খবৰ আমি জনাব বিচাৰিছোঁ জিলা কাৰাগাৰৰ 30 জনৰ দেহত কোভিড পজিটিভ ওলাইছে বহুজনৰ পৰীক্ষা কৰা হৈছিল তাৰ পাছতেই এওঁলোকৰ দেহত কোভিড পজিটিভ ধৰা পৰিছে ছগৰাকী জেল কৰ্মচাৰীও কৰোণাত আক্ৰান্ত হৈছে গোলাঘাট জিলা কাৰাগাৰত হাহাকাৰ
30 লোকৰ শৰীৰত ধৰা পৰিল কোভিড-19 ইয়াৰ ভিতৰত 24 জন কয়দী আৰু 6 জন জেলৰ কৰ্মচাৰী মঙলবাৰে স্বাস্থ্য বিভাগে ৰেপিড টেষ্টৰ জৰিয়তে চলোৱা পৰীক্ষাত পোহৰলৈ আহে এই ফলাফল কাৰাগাৰৰ 49 জন লোকৰ নমুনা পৰীক্ষা কৰিছিল জিলা স্বাস্থ্য বিভাগে জিলা কাৰাগাৰৰ কৰ্তৃপক্ষৰ অৱহেলাৰ বাবেই কয়দীৰ মাজত গণসংক্ৰমণৰ আশংকা বিভিন্ন জিলাৰ পৰা ধৰি অনা অপৰাধীক কোনো ধৰণৰ টেষ্ট নকৰাকৈ কাৰাগাৰত ৰখাৰ বাবেই পূৰ্বৰে পৰা কাৰাগাৰত থকা কয়দীৰ মাজত কৰোনা সংক্ৰমণৰ সন্দেহ কয়দীসকলৰ বাবে কাৰাগাৰৰ ভিতৰতেই অস্থায়ী কভিড চিকিৎসালয় নিৰ্মাণ কৰিছে জিলা প্ৰশাসনে কাৰাগাৰত সুকীয়াকৈ নিৰ্মাণ কৰা অস্থায়ী কভিড চিকিৎসালয়ত চিকিৎসকৰ উপৰিও আছে নাৰ্ছ স্বাস্থ্যকৰ্মী এই কথা জানিবলৈ দিছে উপায়ুক্ত বিভাস চন্দ্ৰ মুদিয়ে গোলাঘাট জিলা কাৰাগাৰত উপস্থিত হৈছে দণ্ডাধীশ আৰু জিলা স্বাস্থ্য বিভাগৰ লোক কয়দীবিলাকৰ পৰা আমি সব ললোঁ টোটেল 49 আমি লৈছোঁ 49ৰ ভিতৰত 30 পজিটিভ আহিছে এইটো আটাইতকৈ ভয়ংকৰ কথা হৈছে ইয়াৰ পৰা এটাই কথা বুজা যিসকল বাহিৰৰ পৰা মানে কয়দী আহে ইয়ালৈ সেই কয়দীবিলাকক সব টেষ্ট নকৰাকৈ ইয়াত ভৰোৱাৰ কাৰণে তেনেকুৱা ধৰণৰ এটা পৰিৱেশ সৃষ্টি হৈছে বুলি আমি ভাবিছোঁ গোলাঘাটৰ পৰা ইউনিচ আলী নিউজ 18 অসম নৰ্থ ইষ্ট এবাৰ বোকাখাত আৰক্ষীৰ জালত পৰিছে 4 আছু নেতা ডকাইতি আৰু অপহৰণ কাণ্ডত জড়িত থকাৰ অপৰাধত বোকাখাত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে এই আছু নেতাকেইজনক এই ৰিপৰ্ট আগবঢ়ায় বিদায় লৈছোঁ বেপ্ৰাণ টাইমছৰ পৰা নমস্কাৰ ডকাইতি আৰু অপহৰণ কাণ্ডত জড়িত থকাৰ অভিযোগত ৰঙাঘৰ ধুমাল 4 আছু নেতা বোকাখাত আৰক্ষীৰ জালত পৰা এই 4 আছু নেতাক্ৰমে আছুৰ গোলাঘাট জিলাৰ সহকাৰী সম্পাদক দীপাংকৰ হাজৰিকা বোকাখাত আঞ্চলিক ছাত্ৰ সন্থাৰ সভাপতি দীপ ঠাকুৰীয়া প্ৰাক্তন আঞ্চলিক সম্পাদক প্ৰীতম বৰা আৰু মহকুমা ছাত্ৰ সন্থাৰ সদস্য ৰাহুল বৰা এটা গুটখা বেপাৰী চক্ৰই তেজপুৰৰ পৰা গোলাঘাটলৈ আনি আছিল 11 গুটখা এই খবৰ আছিল আৰক্ষীৰ হাতত সেয়ে অসামৰিক সাজত গুটখাৰ বাহন ধৰিবলৈ বোকাখাটত পূৰ্বৰে পৰা খাপ পিটি ৰৈ আছিল আৰক্ষীৰ এটা দল পিছে আৰক্ষীতকৈ চালাক চতুৰ আছু নেতাৰ দলটোৱে আৰক্ষীয়ে ধৰাৰ আগতেই সম্পূৰ্ণ ফিল্মী কায়দাৰে এখন চুইফ্ট বাহনেৰে আগভেটি ধৰে গুটখাৰ বাহন আৰু ইয়াৰ পিছতেই চালক হেণ্ডিমেনক নমাই চিলনীয়ে থপিৱাদি থপিয়াই গুটখাৰ বাহনখন লতাবাৰীত তেওঁলোকে 4 মিলি গাড়ীখন ইণ্টাৰচেপ্ট কৰিছিলে তাৰে 2 এই গাড়ীখন এটা নিজান জেগালৈ লৈ গৈছিলে আৰু ড্ৰাইভাৰ আৰু হেণ্ডিমেনক প্ৰীতম জ্যোতি বৰা আৰু ৰাহুল বৰা এই 2 এটা জেগালৈ লৈ গৈছিলে আমি পাছতকৈ তেওঁলোকৰ পৰা এই ড্ৰাইভাৰ আৰু হেণ্ডিমেনক উদ্ধাৰ কৰিলোঁ আৰু তেওঁলোকৰ লগত গাড়ীখনো চিজ কৰিছোঁ তেওঁলোকৰ বোকাখাত PS 211 2020 কেছত আমি ৰেজিষ্টাৰ কৰিছোঁ আণ্ডাৰ ছেকশ্যন 365 মানে কিডনেপিং আৰু 392 ৰবাৰী আৰু তেওঁলোকক আমি এতিয়া জুডিচিয়েল কাষ্টডিলৈ প্ৰেৰণ কৰিছোঁ আমি প্ৰিলিমিনাৰী ইনভেষ্টিগেশ্যন গম পাইছোঁ তেওঁলোকে কিছুমান পোষ্ট লৈ আছিলে আছুৰ লগত ৰিলেটেড লোকেল পোষ্ট কিছুমান পিছে এই সমগ্ৰ দৃশ্য বন্দী হৈ ৰয় আৰক্ষীৰ কেমেৰা ইয়াৰ পিছতেই গাড়ীৰ চালক আৰু হেণ্ডিমেনৰ এজাহাৰৰ ভিত্তিত 4 আছু নেতাকে গ্ৰেপ্তাৰ কৰি আৰক্ষীয়ে প্ৰেৰণ কৰে জেল হাজতলৈ অৱশ্যে গুটখা পৰিবাহী বাহনখনৰ ওপৰত এই পৰ্যন্ত ব্যৱস্থা লোৱা নাই আৰক্ষীয়ে বোকাখাটৰ পৰা প্ৰদ্যুৎ মহন্ত নিউজ 18 অসম নৰ্থ ইষ্ট